হেল্ল' কি খবৰ? আশা ৰাখিছোঁ সকলো ভালে আছে। আজি এতিয়া বৰা চাউলৰ ঘিলা পিঠা এটা ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। যিহেতু বিহু পাইছেহি আৰু মায়ে সেইদিনাখন বৰা চাউল কেইটামান খুন্দি ৰাখি থৈছিলে, তো আজি মই ভাবিলোঁ চাহৰ লগত খাবৰ কাৰণে ঘিলা পিঠা কেইটামান বনাওঁ আৰু যদি বনাইছোঁ সেইটো কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। এতিয়া বাৰু বলকচোন বাৰু পিঠাকেইটা কেনেদৰে বনালোঁ আৰম্ভণিৰ পৰা চাই যাওঁ। প্ৰথমতে মই গুড় লৈছোঁ আৰু গুড়খিনি মই মিহি মিহিকৈ কাটি লৈছোঁ। কেতিয়াবা কিন্তু মই কাটি নলওঁ দেই, কিন্তু এই গুড় টুকুৰা অকণ বেছি টান আছিলে আৰু কি হয় কাটি ৰাখিলে আৰু পানীৰ লগত ডুবাই ৰাখিলে গুড়খিনি পিঠাটো মানে মিহি হয়, নহ'লে মানে কেতিয়াবা ধৰক অকণমান গুড়টো থাকি গ'লে জ্বলি যায় তেলত দিলে। সেইটো কাৰণে এনেদৰে মিহিকৈ কাটি লৈছোঁ। আৰু এতিয়া গুড়খিনি মই অকণমান কুহুমীয়া পানী দি লৈ অলপ টাইম তিয়াই ৰাখিম। বৰ বেছি টাইম নহয়, 5-10 মিনিটমান ৰাখিলেই হৈ যায়। আৰু এতিয়া এখন চেকনিৰ সহায়ত মই গুড়খিনি ভালকৈ চেকি লৈছোঁ, যাতে গুড়খিনি কিছুমান গোটা গোটা থকা বা কিবা যদি আছে সেইখিনি যাতে পিঠাটোৰ লগত মিলি নাযায়। নহ'লে কি হয় পিঠাটো খাবলৈ অকণমান খাওঁতে অকণমান টাইট কিবা লাগে, সেইটো কাৰণে এইখিনি চাকি ল'লোঁ। আৰু এতিয়া মই এই গুড়ৰ পানীখিনি দি পিঠাখিনি ভালদৰে সানি ল'ম। আৰু এয়া লৈছিলোঁ মই বৰা চাউলৰ গুড়ি কৰি ৰখা পাউডাৰ। এনেদৰে আপোনালোকে শুকুৱাই ৰাখিব পাৰে। আৰু এয়া গুড়খিনি ভালদৰে এইখিনি মই আটা যেনেকৈ মাৰোঁ ন সেনেকৈ মাৰি লৈছোঁ। আৰু মই অকণমান বেকিং দিছোঁ দেই, সেইটো কিন্তু মই ভিডিঅ'টো কৰা নহ'ল, সেইকাৰণে দেখুওৱা নহ'ল। এয়া আপোনালোকৰ যিমান অনুপাতত লাগে, কিন্তু বৰ বেছি ঢিলা কৰিব নালাগে বা বৰ বিশেষ টানো কৰিব নালাগে। যিহেতু শুকাই ৰখা পিঠা অকণমান ঢিলা কৰিলে ভাল, তেতিয়া পিঠাটো আপোনালোকে 2-3দিনলৈকে খাব পাৰে। এয়া চাওক মই পিঠাগুড়িখিনি ভালদৰে সানি ল'লোঁ আৰু এনেকৈ ৰুটি মৰাতকৈ অকণমান কোমল কৰি ৰাখিছোঁ। যিহেতু মানে ৰ'দত শুকুৱাই ৰখা হৈছিলে, অকণমান ঢিলা কৰি ৰাখিছোঁ যাতে পিঠাকেইটা কোমল হয়। আৰু এইফালে এখন কেৰাহীত মই মিঠাতেল আৰু ৰিফাইন তেল দুয়োটা গৰম হ'ব দিছোঁ। আৰু এতিয়া এখন এখনকৈ পিঠা ইয়াত দি যাম। আৰু পিঠা চেপটো আপোনালোকে হাতত লৈ অকণমান হেঁচি দিলেই হৈ যায় যেনিবা, মই দেখা দিয়া নাই। প্ৰত্যেকেই আমাৰ অসমীয়াসকলে প্ৰত্যেকেই জানেই এইটো পিঠা আৰু একদম ধুনীয়াকৈ ফুলি আহে। বিশেষকৈ এইটো পিঠা গৰম গৰমে খাবলৈ মই বিৰাটেই ভাল পাওঁ। মই বুলি নহয়, বহুতেই এইটো পিঠা গৰম গৰমকৈ খাই বৰ ভাল পায়। আৰু যদি কেতিয়াবাকৈ টানো হৈ যায়, আপোনালোকে টাৱা এখনত বা কেৰাহী এখনত তেল নিদিয়াকৈ অকণমান ইলুটিকৈ গৰম কৰি ল'ব, তেতিয়া একদম লগে লগে বনোৱা নিচিনা কোমল হৈ যায়। তো আজি ভিডিঅ'টো এনেদৰে আপোনালোকৰ মাজত আগবঢ়ালোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব। আৰু যদি কোনোবা নতুনকৈ আহিছে মোৰ চেনেলটোলৈ, তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এইফালে মোৰ পিঠাকেইটা একেবাৰে ৰেডি হৈ লওঁ। আৰু এতিয়া আপোনালোকে যেনেকৈ চাহ খায়, গাখীৰ হওক বা গাখীৰ দিয়া চাহ বা লাল চাহ যিহৰ লগত খাবলৈ আমাৰ এইটো খুবেই ভাল লাগে নহয়ছিল। আমাৰ অসমীয়াৰ এইটো পিঠা একদম আপোন বুলি ক'ব পাৰি। আৰু তো আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। বাই বাই।